আজি আকৌ নতুন এটা কবিতা লৈ আহিছোঁ। মোৰ প্ৰিয় বান্ধৱী জিংকুল দত্তই লিখা অনুভৱৰ টোপোলা। ভাল পোৱাবোৰ জানো সপোন হ'ব পাৰে, কবিতাবোৰ জানো প্ৰেম হ'ব পাৰে, উকা ডায়েৰীৰ পৃষ্ঠাবোৰত শব্দবোৰ কিদৰে ভাহে। নতুন প্ৰেমত গোলাপ ফুলৰ কাম জানো আহে, বৰ নিস্বভাৱে শব্দবোৰ হেৰুৱাওঁ মই। বিশ্বাস কিতাপৰ শব্দ নহয়, হৃদয়ৰহে। নিশংকতাৰ মাজত তোমাৰ কথা ভাবিয়ে ভাল লাগে জানা। গোলাপৰ পাহিক আমোল মোলাব অলপটো শুবা ধাৰলৈ দিয়া। তোমাৰ কাজল সনা দুচকুত প্ৰেমৰ নিবিড় সপোন জাগে। কতা ভাল পাওঁ বুলিচোন আজিও নকলা। মনটোৱে বাৰে বাৰে কয় তুমি আহি ভাল পাওঁ বুলি ক'বা, হাতত এপাহ গোলাপ